নমস্কাৰ। পাঠ কৰিব লৈছোঁ জুৰি গোস্বামী শৰ্মা ডাঙৰীয়ানীৰ কবিতা সময়ৰ গান। সদা ব্যস্ত চহৰখনত আজি হু হু নীৰৱতা। সদা ব্যস্ত চহৰখনত আজি হু হু নীৰৱতা। ইয়াত হেনো আজি মৃত্যু হ'ল সময়ৰ। সময়ৰ মৃত্যুৰ লগে লগে হেৰাই থাকিল ছন্দময় গতি। আধুনিকতাৰ পৰা উত্তৰাধুনিকতালৈ কিমান বাট, আৰু সেই বাটতেই হেৰাই আত। আজি এটি গীত গাম, চৰাইৰ গীত। শত যোজন দূৰৈৰ পাহাৰত ঠেকা খাই উভতি আহিব সুৰ, আৰু সেই সুৰৰ লয়তে উভতি আহিব জীৱনৰ নূৰ। দূৰৈৰ পাহাৰৰ বাঁহীৰ কৰুণ সুৰ এটি ধৰা দিয়ে বুকুত। নিস্তব্ধতাৰ পৰিধি ভাঙি সুৰ তোলে ক'ত। জীয়া মাছৰ খলকনিত সাৰ পাই যেতিয়া সপোন, বাস্তৱৰ কংক্ৰিট দেৱালত ফাটি পৰে তেতিয়া আত্মাৰ ক্ৰন্দন। ধন্যবাদ।